Hello everyone, আখার কিছু আপনালোক আটাই কুখলে আছে আজি আপনালকলৈ লৈ আহিছো এটা টি কেক রেসিপি পিনাট কেকৰ এটা রেসিপি লৈ আহিছো আখার কিছু আপনালকে রেসিপিটো চাই নিশ্চয় ভাল পাব আহক তেনে হলে আজিৰ এই ভিডিওটো আৰম্ভ কৰো প্ৰথমতে মই এটা মিক্সি পটত এনেকৈ দুটা কণী ভাঙি লৈছোঁ যদি মিক্সি নাথাকে তেতিয়া আপোনালোকে হাতেৰেও এইখিনি ফেটিব পাৰিব তাৰ পাছত দিছোঁ ইয়াত একাপতকৈ অলপমান কম ৰিফাইন তেল ৰিফাইন তেলৰ সলনি আপোনালোকে বাটাৰৰ ব্যৱহাৰ কৰিব পাৰিব আনচল্টেড বাটাৰ আৰু এইখিনি এবাৰ ভালদৰে মিক্সিত দি এনেকৈ ফেটি ললোঁ কণী আৰু ৰিফাইন তেল মিক্সিত এনেকৈ ফেটা হৈ গ'ল আৰু এতিয়া ইয়াত দিছোঁ একাপ চেনি চেনি দিয়াৰ লগতে মই ইয়াত এড কৰি দিম অকণমান ভেনিলা এসেন্স যদি আপোনালোকে ইলাইচি দিব বিচাৰে তেতিয়া ইলাইচিও দিব পাৰে মই প্ৰথমতে দিবলৈ পাহৰি গৈছিলোঁ সেইকাৰণে মিক্সিত পিচাৰ আগতে আকৌ দি লৈছোঁ ভেনিলা এসেন্সটো অপশ্যনেল হয় যদি আপোনালোকৰ হাতত নাথাকে তেতিয়া স্কিপ কৰিব পাৰে আৰু এয়া চাওক এইখিনি ৰেডি হৈ গৈছে মই এতিয়া এইখিনি এটা পাত্ৰত উলিয়াই ল'ম তাৰ আগতে মই এখন চালনীৰ সহায়ত যিখিনি ড্ৰাই ইনগ্ৰিডিয়েণ্টছ সেইখিনি চালি ল'ম ইয়াত মই দিলোঁ ময়দা দুকাপ আৰু সেইখিনি চালি লৈছোঁ লগতে দিছোঁ অকণমান নিমখ যাতে মিঠাটো বেলেঞ্চ কৰিব পাৰে আৰু লগতে দিছোঁ বেকিং পাউডাৰ আপোনালোকে নিশ্চয় লক্ষ্য কৰিছে মই একেটা কাপেৰে আটাইখিনি সামগ্ৰী দিছোঁ চাহ খোৱা যিটো সৰু কাপ সেই সৰু কাপটোৰ জোখেৰে দিছোঁ আৰু এই মিশ্ৰণখিনিত এতিয়া অলপ অলপকৈ ময়দাখিনি মিক্স কৰি গৈ আছোঁ একেবাৰতে দি দিয়া নাই ময়দাখিনি মই কম কমকৈ এড কৰি এনেকৈ মিক্স কৰি গৈ আছোঁ আৰু বাকী থকাখিনিও এতিয়া দি দিছোঁ এই কেকটো চাহৰ লগত খাবলৈ বিৰাটেই ভাল হয় যদি আপোনালোকে বাদামৰ লগতে বেলেগ ড্ৰাই ফ্ৰুটছো এড কৰিব বিচাৰে তেতিয়াও এড কৰিব পাৰে একেধৰণে তৈয়াৰ কৰিলেই হ'ল যিহেতু মই বাদাম দি বনাই খাই খুব ভাল পাওঁ সেইকাৰণে মই বাদাম দিছোঁ আৰু এয়া চাওক অলপমান ময়দাত বাদামখিনি সানি ল'লোঁ ভজা বাদাম দিছোঁ তাৰ পাছত এনেকৈ এবাৰ মিক্স কৰি দিছোঁ বাদামখিনিৰ মই বাকলিটো এৰুৱাই লৈছোঁ আৰু এতিয়া এটা কেক মোল্ড লৈছোঁ তাত অকণমান ৰিফাইন তেল সানি ল'লোঁ তাৰপাছত অলপমান ময়দা এনেকৈ ছটিয়াই দিছোঁ চাৰিওকাষে ময়দা সনাৰ পাছত এতিয়া ইয়াত বেটাৰখিনি দি দিছোঁ বেটাৰটো আপোনালোকে যদি এইটো কনচিষ্টেঞ্চিত ৰাখিব নিবিচাৰে তেতিয়া অকণমান গাখীৰো এড কৰি দিব পাৰে ৰুম টেম্পাৰেচাৰত থকা গাখীৰ অকণমান এড কৰি দিব পাৰে কিন্তু মই এনেকৈয়ে ভাল পাওঁ সেইকাৰণে এনেকৈ তৈয়াৰ কৰিছোঁ আৰু শেষত মই ওপৰত অকণমান বাদাম দি দিলোঁ আৰু অ'ভেনটো মই এয়া 10 মিনিটৰ বাবে প্ৰিহিট হ'বলৈ দি থৈছিলোঁ অ'ভেনটোত কেক বেক কৰিবৰ বাবে ৰেডি হৈ গ'ল আৰু এতিয়া মই কেক মল্ডটো ইয়াৰ ভিতৰত ভৰাই দিছোঁ প্ৰায় 25-30 মিনিটৰ ভিতৰত এই কেকটো ৰেডি হৈ যাব প্ৰথমতে মই 25 মিনিটৰ কাৰণে দিছোঁ তাৰপিছত মই এবাৰ চেক কৰি চাম যদি প্ৰয়োজন হয় 5-10 মিনিটমান আকৌ মই বেক কৰি দিম আৰু এয়া চাওক লাহে লাহে কেকটো ফুলিব ধৰিছে কেকটো যেতিয়া সম্পূৰ্ণকৈ ফুলি উঠিব তাৰপাছত গল্ডেন ব্ৰাউন এটা কালাৰ হ'ব সেই কালাৰটো হোৱাৰ পাছতে মই কেকটো নমাই ৰাখি দিম আৰু এয়া চাওক এইটো ৰেডি হৈয়ে গৈছে আৰু মই এইটো নমাই লৈ আহিলোঁ এতিয়া এডাল কাঠিৰে এনেকৈ মই চেক কৰি চাইছোঁ ভিতৰটো ভালদৰে সিজিছে নাই আৰু দেখিলে কাঠিডালত অকণোৱে বেটাৰ লাগি অহা নাই তাৰমানে এইটো ভালদৰে সিজি গৈছে আৰু এতিয়া কেকটো ভালদৰে ঠাণ্ডা হ'বলৈ দিম তাৰ বাবে মই ওপৰত এখন গামোচা এনেকৈ দি দিছোঁ যিকোনো কাপোৰ দিব পাৰে যাতে ওপৰটো বেছি হাৰ্ড হৈ নাযায় সেইকাৰণে কাপোৰখন দি দিছোঁ আৰু এয়া চাওক ঠাণ্ডা হোৱাৰ পাছত মই এইটো মোল্ডটোৰ পৰা উলিয়াই ল'ম আৰু ঠাণ্ডা নোহোৱাকৈ আপোনালোকে উলিয়াবলৈ যত্ন নকৰিব চাৰিওকাষটো এখন চুৰিৰে এনেকৈ এৰুৱাই ল'লোঁ আৰু এয়া চাওক কেকটো ৰেডি হৈ গ'ল যিসকলে এনেকৈ কেক বাদামৰ সৈতে বনাই খোৱা নাই তেওঁলোকে নিশ্চয় আজিৰ এই ৰেচিপি ভিডিঅ'টি চাই বনাই চাব বুলি আশা ৰাখিলোঁ আৰু এবাৰ মই আপোনালোকক কাটি ভিতৰখনো দেখুৱাই দিছোঁ যিহেতু মোৰ ওচৰত এই চুৰিখনেই আছিলে সেইকাৰণে মই ডাঙৰ হ'লেও এইখনে কাটি দেখুৱাইছোঁ আৰু এয়া চাওক বিৰাটেই ছফ্ট হৈছে ভিতৰখন এনেকৈ দেখিলেই গম পোৱা যায় কিমান ছফ্ট হৈছে আশা ৰাখিলোঁ আজিৰ এই ভিডিঅ'টি চাই আপোনালোকে নিশ্চয় ভাল পালে আৰু যদি ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব আকৌ আহিম আন এটি নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহোঁতেনে ধন্যবাদ